চিৰিয়াখানাৰ দাঁতিকাখুৰীয়া অঞ্চলত নাহৰ পুৰুকিৰ মুক্ত বিচৰণ সতৰ্কতা জাৰি চিৰিয়াখানা কৰ্তৃপক্ষৰ আন্ধাৰৰ পাছত বাহিৰলৈ অকলে নোলাবলৈ আহ্বান জনাইছে কৰ্তৃপক্ষই শিশুক অভিভাৱক অবিহনে অকলে এৰি নিদিবলৈ আহ্বান জনাইছে চিৰিয়াখানা কৰ্তৃপক্ষই হেঙেৰাবাৰী পাহাৰৰ সমীপত নাহৰ পুৰুকে বিচৰণ কৰি থকাৰ তথ্য লাভ কৰা হৈছে পুনৰবাৰ উল্লেখ কৰিছো মহানগৰবাসীৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ চিৰিয়াখানাৰ দাঁতিকাখুৰীয়া অঞ্চলত নাহৰ পুৰুকে মুক্ত বিচৰণ কৰিছে সতৰ্কতা জাৰি কৰিছে চিৰিয়াখানা কৰ্তৃপক্ষই আন্ধাৰৰ পাছত বাহিৰলৈ যাতে অকলে কোনেও নোলাই তাৰ বাবে আহ্বান জনাইছে কৰ্তৃপক্ষই ইয়াৰ উপৰি শিশুক অভিভাৱক অবিহনে অকলে এৰি থৈ নাযাবলৈ আহ্বান জনাইছে চিৰিয়াখানা কৰ্তৃপক্ষই হেঙেৰাবাৰী পাহাৰৰ সমীপত নাহৰ পুৰুকে বিচৰণ কৰি থকাৰ তথ্য লাভ কৰা হৈছে পুনৰবাৰ উল্লেখ কৰিছো চিৰিয়াখানাৰ দাঁতিকাখুৰীয়া অঞ্চলত নাহৰ পুৰুকে যেহেতু মুক্ত বিচৰণ কৰিছে সতৰ্কতা জাৰি কৰিছে চিৰিয়াখানা কৰ্তৃপক্ষই আন্ধাৰৰ পাছত বাহিৰলৈ যাতে অকলে নোলাই তাৰ বাবে আহ্বান জনাইছে কৰ্তৃপক্ষই ইয়াৰ উপৰি শিশুক ঘৰত অকলে যাতে অভিভাৱকে নেৰে তাৰ বাবে আহ্বান জনাইছে হেঙেৰাবাৰী পাহাৰৰ সমীপত নাহৰ পুৰুকে বিচৰণ কৰি থকাৰ তথ্য লাভ কৰা হৈছে সবিশেষ তথ্যৰ বাবে এই মুহূৰ্তত সংযুক্ত হৈছো সতীৰ্থ সাংবাদিক বিজয়ৰ সৈতে বিজয় যেহেতু চিৰিয়াখানাৰ দাঁতিকাখুৰীয়া অঞ্চলত নাহৰ পুৰুকে মুক্ত বিচৰণ কৰিছে চিৰিয়াখানা কৰ্তৃপক্ষই তেওঁলোকে সাৱধানতা বা সতৰ্কতা জাৰি কৰিবলৈ বাধ্য হৈছে কোনেও যাতে অকলে নিশা বাহিৰলৈ নোলায় বা সন্তানৰ ওপৰত যাতে চকু দিয়ে তাৰ অভিভাৱকক আহ্বান জনোৱা হৈছে সবিশেষ আপোনাৰ পৰা তথ্যখিনি জানিব বিচাৰিছো ক'ত বিচৰণ কৰি আছে নাহৰ পুৰুকে কৰ্তৃপক্ষই কেনেধৰণৰ তৎপৰতা গ্ৰহণ কৰিছে এই নাহৰ পুৰুকেটো পিঞ্জিৰাবদ্ধ কৰিবলৈ সবিশেষ আপোনাৰ পৰা জানিম নিশ্চয় কৈছা পাৰ্থ এটা চিন্তাৰ কাৰণ আৰু যিগৰাকী আঞ্চলিক বিষয়া চিৰিয়াখানা অসম ৰাজ্যিক চিৰিয়াখানা আঞ্চলিক বিষয়াৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিছো আৰু ইতিমধ্যে এখন জাননী এখন প্ৰেৰণ কৰিছে আৰু সেই জাননীখন মতে কোৱা হৈছে যে চিৰিয়াখানা পাহাৰৰ যি ঘন জংঘল আৰু ইয়াৰ যি দাঁতিকাখুৰীয়া অঞ্চল সেই অঞ্চলত সঘনাই নাহৰ পুৰুকে বিচৰণ পৰিলক্ষিত হোৱা বুলি ইতিমধ্যে এখন জাননী কৰিছে গতিকে সেই অঞ্চলৰ দাঁতিকাখুৰীয়া অঞ্চলৰ যাতে কোনো লোকেই নিশাৰ ভাগত বিশেষকৈ নিশাৰ ভাগত কোনো লোকেই যাতে বিচৰণ নকৰে আৰু যি শিশুসকলক বিশেষকৈ যাতে সেই স্থানত অভিভাৱকে অকলে যাবলৈ দিয়ে তাৰ বাবে এটা আহ্বান জনাইছে আমি ইতিমধ্যে ডি এফ অ'গৰাকীৰ লগত কথা পাতিছো কিন্তু যিমান দূৰ ডি এফ অ'গৰাকী কোৱা অনুসৰি যে হেঙেৰাবাৰী যিটো পাহাৰ আছে হেঙেৰাবাৰী পাহাৰত প্ৰায়ে নাহৰ পুৰুকিৰ বিচৰণ ইতিমধ্যে তেওঁলোকে পোৱা বুলি কৈছে গতিকে এই সন্দৰ্ভত তেওঁলোকৰ পৰা যিখিনি ব্যৱস্থা ল'বলগীয়া আছে সেই ব্যৱস্থাখিনি চিৰিয়াখানা কৰ্তৃপক্ষই ইতিমধ্যে তেওঁলোকে গ্ৰহণ কৰিব গতিকে তাৰ পাছতো এইকাৰণে সজাগ আৰু সচেতন কৰিব বিচাৰিছে যে অবাঞ্চিত অনাকাংক্ষিত ঘটনা যাতে সংঘটিত হ'ব নোৱাৰে বা যিটো কিমানটা বাঘৰ আচলতে বিচৰণ হৈছে সেই কথাখিনি থিৰাংকৈ ক'ব নোৱাৰি বা কোনটো স্থানত বিশেষকৈ ক'ৰবাত সংস্থাপন হৈ আছে নেকি বা ক'ৰবাত নিগাজিকৈ আছে নেকি সেই কথাখিনি এতিয়াও তেওঁলোকৰ ফালৰ পৰা স্পষ্টভাৱে ক'ব পৰা নাই কিন্তু তেওঁলোকে যিমান দূৰ কৈছে সেই অনুসৰি হেঙেৰাবাৰী পাহাৰৰ সেই যিটো দিশ আছে সেই দিশটোত বিভিন্ন সময়ত এই ধৰণৰ যিসকল প্ৰত্যক্ষদৰ্শী আছে তেওঁলোকৰ দেখা বুলি কৈছে বা নিশাৰ পাহাৰত যাতে কোনো ধৰণৰ এনেধৰণৰ ঘটনা সংঘটিত হ'ব নোৱাৰে তাৰ বাবে এক প্ৰকাৰ চিৰিয়াখানা কৰ্তৃপক্ষ এই যিখন জাননী 3 তাৰিখে এই জাননীখন কালিৰ দিনত এই জাননীখন ইতিমধ্যে দিছে আৰু ইয়াৰ দাঁতিকাখুৰীয়া অঞ্চলৰ যিসকল লোক আছে সেই লোকসকলক এক প্ৰকাৰ সজাগ কৰিছে যে নিশাৰ ভাগত যাতে তেওঁলোকে যিকোনো কামৰ বাবে তেওঁলোক যাতে ওলাই আহোঁতে যাতে অকণমান সাৱধানতা অৱলম্বন কৰে বা যিসকল শিশু আছে সেই শিশুসকলক যাতে অভিভাৱকে যাতে অকলে যাতে যাবলৈ নিদিয়ে এইকেইটা জনাইছে কিন্তু চিৰিয়াখানা কৰ্তৃপক্ষৰ পৰা এই স্থানকেইটা একেবাৰে স্থানকেইটা ধৰি দিয়া নাই কোনকেইটা স্থানত নিশাৰ ভাগত বিশেষকৈ তাত অধিক ভয় লগা হৈ আছে সেই কথাখিনি কিন্তু এতিয়াও স্পষ্ট কৰা নাই কিন্তু এই যিখন জাননী এই জাননীৰ পৰা এটা কথা স্পষ্ট কৰিব পাৰি যে পাৰ্থ এতিয়াও কিন্তু বিপদসংকুলভাৱে আচলতে ইয়াৰ যিসকল লোক আছে চিৰিয়াখানা দাঁতিকাখুৰীয়া যিসকল লোক আছে সেই লোকসকলে কিন্তু বিপদসংকুলভাৱে তেওঁলোকে চলাচল কৰিছে ক'ৰবাত নহয় ক'ৰবাত কেতিয়াবা যে অবাঞ্চিত অনাকাংক্ষিত ঘটনা ঘটিব পাৰে সেই কথা নুই কৰিব নোৱাৰি গতিকে তাৰ আগতে সাৱধানতা অৱলম্বন কৰিবলৈ দিছে এতিয়া তেওঁলোকে হয়তো নিজাববীয়াকৈ হয়তো অনুসন্ধান চলাব কি স্থানত বাঘৰ সংস্থাপন হৈছে বা কি ধৰণে ইয়াক প্ৰতিৰোধ কৰিব পাৰি বা এই যিটো নাহৰ পুৰুকি বিচৰণ সেই বিচৰণৰ মেইন যিটো স্থলী সেই স্থলী ক'ৰ পৰা আচলতে ক'ত আছে সেই কথাখিনি হয়তো তেওঁলোকৰ অনুসন্ধান হ'ব হয় ধন্যবাদ জ্ঞাপন কৰিছো বিজয় কলিতা সবিশেষ তথ্যখিনি জনোৱাৰ বাবে আকৌ এবাৰ উল্লেখ কৰিছো চিৰিয়াখানাৰ যিসকল দাঁতিকাখুৰীয়া লোক আছে তেওঁলোকক সাৱধান কৰিছে চিৰিয়াখানা কৰ্তৃপক্ষই কাৰণ নাহৰ পুৰুকিয়ে মুক্ত বিচৰণ কৰি আছে সতৰ্কতা জাৰি কৰিছে চিৰিয়াখানা কৰ্তৃপক্ষই তেওঁলোকে উল্লেখ কৰা অনুসৰি হয়তো হেঙেৰাবাৰী যি পাহাৰ আছে সেই পাহাৰৰ ওপৰত এই নাহৰ পুৰুকে বিচৰণ কৰি থাকিব পাৰে বা তাতে অৱস্থান কৰি থাকিব পাৰে এনেধৰণৰ সন্দেহে কৰিছে কিন্তু কোনকেইটা স্থানত এই নাহৰ পুৰুকে বিচৰণ কৰিছে সেই ঠাইকেইটা এতিয়াও উল্লেখ কৰি দিয়া নাই কিন্তু সকলোকে সাৱধানতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে চিৰিয়াখানা কৰ্তৃপক্ষই আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।